আজি জুলাই 23 তারিখ, 6টা বজাৰ পাছত দুৰ্ভাগ্যক্ৰমে মোৰ ল'ৰাৰ দৰৱ শেষ হোৱাৰ কাৰণে তাক লগত লৈ গৈছিলোঁ। মোৰ ল'ৰা ভিগু এটা স্পেচিয়েল চাইল্ড, কিন্তু বাইকত আহি থাকোঁতে কোনো কথা নুসুধি পুলিচে পাছৰ পৰা এক কোব মাৰি দিলে খুব বেয়া পাওঁ। চাওক এটা বেঙা ল'ৰাৰ অৱস্থা, যোনে এমাৰ মেণ্টেলি ৰিটায়াৰ্ড, যোনে একো বুজি নাপায়। এবাৰ আমাক কি সোধক কি ভুল হৈছিল আমাৰ বাইকত আহি পুলিচক দেখি আমি নিজে ৰখিছিলোঁ আৰু সুধিছিলোঁ। সোধাৰ আগতে কোব মাৰি দিলে, আৰু লগত ষ্টাৰ হোল্ডাৰ অচিয়ে হয় নে এছআই হয় মই নাজানো। মই অসমীয়াত সুধি আছোঁ যে আপুনি মোক কিয় মাৰিলে, তেওঁ কৈছিল যে হিন্দীত কৈছিল, দোনো কো ঘুচা দেংগে থানে মে। দুটা কথা আছে, অসমৰ পুলিচ অফিচাৰ এজনে নিজে অসমীয়া নাজানে, মই অসমীয়াত বুজাই আছোঁ আৰু বুজি নাপাই কোবাইছে, মোক কৈছে সোমাই দিম, তোৰ ল'ৰাকো সোমাই দিম। তাৰ ভাবি চাওক এই আজি অসমৰ অৱস্থা, তেওঁ নিজে অসমীয়া নাজানে কিন্তু আমাৰ ভৰলু অসমীয়াৰ পুলিচ, অসমৰ পুলিচ অফিচাৰ, চাওক মোৰ ল'ৰাৰ অৱস্থা চাওক, এনেকৈ পিটিছে, এনেকৈ মাৰিছে, এক কোবে মাৰিছে, কিন্তু বাচ্চাটোৱে কি বুজি পায়, এটা বেঙা ল'ৰা। বাকী ৰাইজে বিচাৰ কৰক।